Daud, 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 try next, try next, Daud, Daud. Tahong kita gyalas ha eh. Tahong ipala turning alo lah. Hey guys, welcome back to my YouTube channel PT Verse or Anity Video. Jodi apnaloke mor video bur first time babe sai ase, then hi my Priyanka. Akha kor apnaloke mor channel to subscribe koribo. Ar jodi already subscribe kori thoi dise, then thank you so much. Ei phale pura doura dori chuli ase. Ami eta trainot korobat jabo ulaisu, but amaile khora pora ulaute late hoise kane ei bilak sau douri ase. Sob douri ase. Moi ekebare lastot. More duty is like I'm going to go to the train. I mean, train. Bye bye. Bye bye. Kya hai saho? Bye bye. দোকানে পড়া পছন্দ হল আমার এটা পড়া বিচার বিচার আমি গুদাম হে দিলো আমি গুদাম হে দিলো পড়া বিচার বিচার পড়া কিনিয়া যাবি মানে দি আমি গুদাম গুদাম হে দিলো তাকে তো পড়া বিচার বিচার গুদাম হে দিলো কট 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 Hi.
অলমান কমাই দিব লাগবো, ইমান মাখা কাপড় লৈছো, ইমান টপলা টপলাই কাপড় তো কমাই দিবাই লাগবো। ইয়াত জয়া এখন লিখা আছে, এতিয়া আৰু সূতা নিব আহিছো, কাপোৰ লোৱা হল, এতিয়া দহি গোঠা সূতা। ডুপ্লিকেট ঘাস সূতা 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 ইয়া এইটো কালাৰ লাগিব, মই হাতত গাঁঠি লৈ আহিছো, এইটো কালাৰৰ মিলাব লাগিব। এতিয়া এইটো কালাৰ বাবু মিলে দিছোন, মোৰ হাতত গাঁঠা থকাটো পৰ্দা হোৱা নাই, পচন্দে হোৱা নাই, কি বা কৰে নাজানো আৰু, হোৱা নাই পৰ্দা, হোৱা নাই উৰা, হোৱা নাই একোৱে হোৱা নাই। বজাৰ চাৰি ভাগৰ এক ভাগ দুই ভাগ হৈছে, আধা হৈছে আৰু, আধা বাকী আছে বজাৰ কৰবা, আৰু টাইমো নাই, আধা ঘণ্টা সময় আছে আমাৰ হাতত, ট্ৰেইনে আহিব। আমি ইয়াতে খাব আহিছিলো বাট বন্ধ চালা, আমি খাম বুলি আহিছিলো, ইমান আশা কৰি চেচ হেত চালা। এই ডাঙুক লম্বা চেটাৰ লাগে নহয়, এইটো লৈ যাই দিব লাগব, কি মই কত বা আছিল নাজানো, জাগা চাগা কবাত ৰাস্তাত যে ঠেলা গাড়ী লগৈ, সেই মা হনেতে আছে না গেলেৰে পৰা, অ মা দোকানে বন্ধ, আমি যত গৈছিলো খাম বুলি সেইখান দোকানখনে বন্ধ, খাব যোৱা দোকান হব পাৰে, হব পাৰে, হব পাৰে, হব পাৰে, হব পাৰে, চাচোন চুলি আমাৰ শ্বপিং কৰা হৈ গল, বৰ্তমান আমি আছো টংলা ষ্টেচনত, মানে টংলা আহিছিলো শ্বপিং কৰিব, হল বজাৰ কৰা, হল মানে কি কিবা কিবি ৰৈয়ে গল, তথাপিও টাইম নিমিলে কাৰণ ট্ৰেইনৰ সময় হল এতিয়া, নহলে এইখন ট্ৰেইন মিছ কৰিলে আৰু বেলেগ একো নাপাম, গাড়ী চাড়ি ভাড়া কৰিব লগা অৱস্থা হ'ব আৰু ঘৰত দিব তেতিয়া আমাক, তো সেইকাৰণে এতিয়া গৈ যাওঁ আৰু ঘৰত, মানে ট্ৰেইনখন আহিব অকণমান পিছত, ট্ৰেইনৰ বেলটো মাৰিছে আৰু এইবিলাক মা বাবু বাহঁত আছে আৰু জানে মোৰ কেমেৰা কোৱালিটি বহুত বহুত বেছি বেয়া, ৰাতি হ'লে ৰাতিৰ পোহৰত মানে একেবাৰে বেয়া কেমেৰা, তো উপায় নাই আৰু এইখিনি এনেকুৱা হ'বই, তো আৰু চাগে ভিডিঅ'টো বেছি দীঘল নকৰোঁ নেকি মই, কাৰণ এতিয়া যিমানে ভিডিঅ'টো মই বেছিকৈ কৰিম তেতিয়া কেমেৰা কোৱালিটি অলপমান পোহৰ আহিছে, ইয়াত যাওঁ কেমেৰা কোৱালিটি সিমানে বেছি বেয়া পাব, তো ভিডিঅ'টো ইয়াতে শেষ কৰিম আৰু, চাই থাকক মানে, চাই থাকিব মানে কি শেষ কৰোঁ, তো বাই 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 বাই, ট্ৰেইনখন আহিলে চাগে অলপমান কিবা এটা কৰিব পাৰোঁ সৰু চাই ভিডিঅ', নহ'লে ইয়াতে শেষ আৰু। ট্ৰেইন আহি পালে যাওঁ আৰু, এতিয়া খালী ট্ৰেইন পুৰা খালী খালী,
শুই শুই যাব পাৰাকে খালি এই আতে উঠি আতে উঠি না বাড়িয়ে যাব মানে আহো বল চলো চলে ঘর।